অসমত নাগাৰা নামৰ অস্তিত্ব চিৰযুগমীয়া হৈ থাকিব। দুলুবৰৰ প্ৰেৰণা আশ্ৰম আৰু প্ৰেৰণা সাংস্কৃতিক গোষ্ঠীৰ 47 সংখ্যক প্ৰতিষ্ঠা দিৱসত নাগাৰা নামৰ সম্ৰাট ৰামচৰণ ভঁৰালী, দৰঙী কলাকৃষ্টিক জীপাল কৰি ৰখা সৃষ্টিশীল সাংস্কৃতিক সংগঠক ওদালগুৰি জিলাৰ বৰকলা নিবাসী দুলুবৰৰ প্ৰেৰণা আশ্ৰমত প্ৰেৰণা গোষ্ঠীৰ 47 সংখ্যক প্ৰতিষ্ঠা দিৱসত নলবাৰী চামতাৰ শ্ৰেষ্ঠ নাগাৰা নামৰ সম্ৰাট ৰামচৰণ ভঁৰালীয়ে যুঁজৰ নাগাৰা নামৰ প্ৰদৰ্শন কৰে মংগলদৈৰ নাগাৰা নামৰ দলৰ পাঠক অলকেশ্বৰ বৈশ্যৰ দলৰ লগত। নাগাৰ নামৰ সম্ৰাট ৰামচৰণ ভঁৰালীয়ে আমাৰ সাংবাদিকক কয় যে অসমত নাগাৰ নামৰ অস্তিত্ব চিৰযুগমীয়া হৈ থাকিব। এতিয়াও নাগাৰ নাম চাবলৈ বলীয়া হয় অসমৰ নাগাৰ নাম প্ৰেমী অসমীয়া ৰাইজ। নাগাৰ নামক জীয়াই ৰাখিবলৈ যুৱ প্ৰজন্মক কাতৰে আহ্বান জনায় সম্ৰাটগৰাকীয়ে। কেইবা শতাধিক নাগাৰ নাম প্ৰেমী ৰাইজৰ উপস্থিতিত অনুষ্ঠিত হোৱা উক্ত দিৱসত প্ৰেৰণা আশ্ৰম তথা প্ৰেৰণা সাংস্কৃতিক গোষ্ঠীৰ গুৰু দুলুবৰুৱে আমাৰ সাংবাদিকক দিৱস উপলক্ষে কি ক'লে জানো আহক। চাকৰি শিক্ষকতা কৰোঁ, মই মোৰ দৰমহা 80% পইচা মই ল'ৰা ছোৱালীখিনি খুৱাওঁ আৰু এইবিলাক অনুষ্ঠান দেখাওঁ আৰু নিজৰ ঘৰৰ খেতি মাটি আছে এইবিলাকে মই কোনো চৰকাৰৰ পৰা কোনো ডনেশ্যন দান দক্ষিণা মই কাৰোৰ পৰা নলওঁ। আজিৰ অনুষ্ঠানটো মই 2 টকা এটাও কাৰোৰ পৰা দান দক্ষিণা মই লোৱা নাই, নিজৰ পকেটৰ পইচা দি কৰিছোঁ, এই এনেকৈ চলাই আছে। আপোনাৰ ল'ৰাকেইটা এজন প্ৰতিজনে আপোনাৰ কোনো শিল্পী আছে আপুনি যথেষ্ট গায়কসকলৰ তেওঁলোকে বাদ্যযন্ত্ৰ যান্ত্ৰিক হিচাপে যন্ত্ৰ সমৰ লাভ কৰিছে তেওঁলোকৰ আৰত নিশ্চয় আপুনি থকা বুলি সফল এনেকৈ মানে তেওঁলোকে যিহেতু মোৰ ঘৰত গীত মাত হাবি জাবি 24 ঘণ্টা চলিয়ে থাকে, এনে গৰ্বতে তেওঁলোকে এইবিলাক লৈ অহা ধৰণৰ মাতৃ গৰ্বত থাকোঁতে এইবিলাক লৈ অহা। গতিকে এই প্ৰণালৰ যেনেকৈ এই ইন্দ্ৰ যেতিয়া কয়া ধূপ হৰণ কৰি নিছিলে যেনে গৰ্বত তেতিয়া প্ৰহ্লাদ আছিলে, এই প্ৰহ্লাদে যেনেকৈ হৰিভক্তি শিকিলে ঠিক তেনেকৈ ইহঁতে গৰ্বতে মানে গোটেইবিলাক লৈ অহা। এই বৰদলিয়াৰ যিটো প্ৰগ্ৰেম হৈছে লৈ আপোনাৰ কেলকাতা গৈছোঁ, আপোনাৰ নাৰায়ণ প্ৰসাদ গৈছোঁ, নাৰায়ণ গৈছোঁ, নাগপুৰ চেন্নাই গৈছোঁ, এনেকৈ আপোনাৰ হেৰি মেঘালয় চিৰামঞ্জি চিৰামঞ্জিত গৈছোঁ, এনেকৈ ঘূৰিছোঁ গোটেই দলক লৈ পেলাই। যিহেতু থেপা ঢুলীয়া বৰধু এইটো মানে প্ৰথম বিলুপ্তি হৈছে, আপুনি থেপা ঢুলীয়াটো আপুনি গোটেই দিব পাৰিবনে? থেপা ঢোলৰ হয় সেইটো আচলতে এতিয়া থেপা ঢোল দল ঢুলীয়া নতুনকৈ নতুন প্ৰজন্ম নাই এতিয়া, কিন্তু এতিয়া থেপা ঢোলটো ময়ো ৰাখিছিলোঁ এটা সময়ত, কিন্তু এতিয়া শিল্পীয়ে নোলায় নাহে, ডেকাসকলে অৱহেলা কৰে, এতিয়া কি কৰিব উপায় নাই, এনে এই কালক্ৰমণ নহয় হ'ব এটা সময়ত। এতিয়া আছে চিপাঝৰ দল এটা আছে, বালিপথাৰ দল এটা আছে, বালিপথাৰ দলটো মোৰেই দল, আমি চেষ্টা কৰিছোঁ ৰাখিবৰ কাৰণে আৰু তেওঁলোকক যিমান পাৰোঁ বিয়াহে সবাহে বা সবাহে সমিতিয়ে প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে উলিয়াই দিছোঁ চেষ্টা কৰি। আপুনি কিমান নাগাৰ নাম সৃষ্টি কৰিলে? মই এতিয়ালৈকে লিখা মই নিজে লিখা নাগাৰ নাম আপোনাৰ নাগাৰ নামৰ ভিতৰত মই এতিয়ালৈকে 76 নাগাৰ নাম লিখিলোঁ আৰু মই সৃষ্টি কৰা দল এতিয়ালৈকে 18টা দল হৈছে। 18 আপুনি যদি ওজাপালি সৃষ্টি কৰিছে, ওজাপালি সৃষ্টি কৰিছে, থিয় নাম কৰিছে, হয় কিমানখিনিক আপুনি শিক্ষা দিছে এতিয়ালৈকে? 1978ৰ পৰা 1978 চনৰ পৰা মই এতিয়ালৈকে মোটামুটি পাঠক 15 গৰাকী শিকালোঁ, 15 গৰাকী মানে মোৰ আশ্ৰমৰ পৰা প্ৰচাৰ কৰিলোঁ, লিখিৰি ওজা 7 গৰাকী শিকালোঁ, ইয়াতে শিকাই লৈ তেওঁলোকৰ আৰু ছোৱালী মানুহ এটা কথা, তেওঁলোকে বিয়া হ'লে গুচি যায়, গুচি গ'লে তাৰ তাত দল নাপায়, দল নাপায় কাৰণ তাতে মৰহি যায়, গতিকে তেনেকৈ শিকাই আছে কিন্তু অৰ্থলৈ উপায় নাই, এতিয়াও আছে লিখিৰি ওজা কিন্তু তেওঁলোকক বিয়া দিয়াৰ পিছত তেওঁলোকৰ হেৰিটো পাহৰি যায়। নাগাৰ নাম আগৰ নাগাৰ নাম হৈ থকা নাই, এতিয়া এইটো নতুন প্ৰজন্মবিলাকে এই নাগাৰ নামটো অলপ বিপথে নিবলৈ যত্ন কৰিছে, কিন্তু আমি এই 4-5 জন আমি এই 75-77 বছৰৰ বয়স 4টামান আছোঁ, আমি কিন্তু আগৰ মতে থকা বুলি আমি ভাবিছোঁ, কি নতুন প্ৰজন্মবিলাকে যিটো কৰিছে ইয়াৰ দ্বাৰাই বুজা যায় যে নাগাৰা নাম বেছিদিন নাগাৰা নাম হৈ নাথাকে। কাৰণ আমি নাগাৰা নাম আজি 55 বছৰ নাগাৰা নাম গালোঁ, আমিতো মোবাইল লোৱা নাছিলোঁ, আমাকতো ৰাইজে এতিয়াও বুঢ়াকালত বিচাৰি আছে, গতিকে ইয়াৰ দ্বাৰাই মই নতুন প্ৰজন্মবিলাকক কৈছোঁ আজি সঁচাকৈ তোমালোকে নাগাৰা নাম গোৱা, তেতিয়া হয়তো নাগাৰা নামক সকলোৱে ৰাইজে আদৰ কৰিব, মৰম কৰিব, স্নেহ কৰিব। নাগাৰা নাম লোকগীত বেলেগ বেলেগ বস্তু, অজা বেলেগ, ঢুলীয়া বেলেগ, খুলীয়া বেলেগ, যেনে মানুহৰ প্ৰকৃত মানে প্ৰত্যেকৰে বেলেগ বেলেগ ৰূপ আছে, অসমীয়া সংস্কৃতি মানে যিটো হেৰি তাৰো এটা নিজা নিজা ৰূপ আছে, সেই ৰূপ লৈ যদি পৰিৱেশন কৰে নিশ্চয় ৰাইজে সমাজত মানে আঁকোৱালি ল'ব বুলি মই ভাবোঁ। ওদালগুৰিৰ পৰা আব্দুল মজিদৰ ৰিপৰ্ট, নিউজ নেক্সট।
উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্ব, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।